নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আহা আজি আমি ইউপ্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি এটা প্ৰশ্নৰ সমাধান কৰোঁ প্ৰশ্নটো হৈছে দেখুওৱা যে যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই ফ'ৰ কিউ প্লাছ ওৱান নাইবা ফ'ৰ কিউ প্লাছ থ্ৰী আৰ্হি য'ত কিউ কোনোবা এটা অখণ্ড সংখ্যা এই প্ৰশ্নটো তোমালোকৰ এইচ এছ এল চি পোন্ধৰত আহিছিলে এই প্ৰশ্নটোৰ সমাধান কৰিবলৈ প্ৰথমতে আমি যিকোনো যোগাত্মক অযুগ্ম সংখ্যা এটা এ বুলি ধৰি লওঁ আৰু আমি ইউক্লিডৰ বিভাজন প্ৰমেয়িকাত পাইছিলোঁ যে কোনোবা এটা সংখ্যা এ হ'লে তাৰ আৰ্হিটো হ'ব বি কিউ প্লাছ আৰ ইয়াত এ টো যদি আৰ হয় এটো কিউ হয় তেতিয়াহ'লে বি টো হ'ব ফ'ৰ এতিয়া আমি কি ল'ম ধৰা হওক যিকোনো এটা যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা সমান এ আৰু বি ইকুৱেল টু ফ'ৰ বি ফ'ৰটো ক'ৰ পৰা পালোঁ আমি প্ৰশ্নৰ পৰা পালোঁ তেন্তে আমি কিউ আৰু আৰ এনেকুৱা দুটা অখণ্ড সংখ্যা পাম যাতে এই যুকলটো ফ'ৰ কিউ প্লাছ আৰ হয় য'ত আৰটো বি ফ'ৰতকৈ সৰু আৰু জিৰ'তকৈ ডাঙৰ বা জিৰ'ৰ সমান হয় আগৰ ভিডিঅ'টোতো কৈছোঁ যে সদায় ভাগ শেষ এই আৰটো ভাজকতকৈ সৰুৱেই হয় নহয়নে তেতিয়াহ'লে আমি কেইটা ভাগ শেষ পাম শূন্য এক দুই আৰু তিনি যিহেতু ভাজক হৈছে চাৰি তেন্তে আমি এটোকে কেনেকুৱা ৰূপত পাম আমি এ টো পাম এই ইকুৱেল টু ফ'ৰ কিউ ইয়াত ভাগ শেক জিৰ' বা ফ'ৰ কিউ প্লাছ ওৱান ভাগ শেক ওৱান ফ'ৰ কিউ প্লাছ টু ভাগ শেক টু ফ'ৰ কিউ প্লাছ থ্ৰী ভাগ শেক থ্ৰী কিন্তু ফ'ৰ কিউ আৰু ফ'ৰ কিউ প্লাছ টু এই দুটা যুগ্ম সংখ্যা হ'ব কিয় বাৰু ফ'ৰ কিউ টো টুৰে বিভাজ্য হ'ব আৰু ফ'ৰ কিউ প্লাছ টুটোত ফ'ৰ কিউ টু টুৰে বিভাজ্য টু টু টুৰে বিভাগ্য এতে ফ'ৰ কিউ প্লাছ টু টু টুৰে বিভাজ্য হ'ব সেয়েহে অযুগ্ম অখণ্ড সংখ্যাহে আমাক লাগে নহয় জানো অযুগ্ম অখণ্ড সংখ্যা হ'ব ফ'ৰ কিউ প্লাছ ওৱান বা ফ'ৰ কিউ প্লাছ থ্ৰী এইটো আমি কেনেদৰে লিখিম আমি লিখিম কিন্তু ফ'ৰ কিউ আৰু ফ'ৰ কিউ প্লাছ টু যুগ্ম যোগাত্মক সংখ্যা কিয় ইহঁত দুটা দুইৰে বিভাজ্য এতেকে অযুগ্মকেইটা হ'ব ফ'ৰ কিউ প্লাছ ওৱান আৰু ফ'ৰ কিউ প্লাছ থ্ৰী তাৰমানে আমি এইটো অযুগ্ম অখণ্ড সংখ্যা বুলি ধৰিছিলোঁ নহয়নে এতে এ ইকুৱেলটো হ'ব ফ'ৰ কিউ প্লাছ ওৱান বা ফ'ৰ কিউ প্লাছ থ্ৰী আমি কি লিখিব পাৰোঁ এতেকে যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই ফ'ৰ কিউ প্লাছ ওৱান বা ফ'ৰ কিউ প্লাছ থ্ৰী আৰ্হিৰ এই কথাখিনি অলপ সহজ ভাষাত বুজিবলৈ আমি এক দুই তিনি চাৰি আদি অখণ্ড সংখ্যাবিলাক ফ'ৰ কিউ প্লাছ আৰ আৰ্হিত প্ৰকাশ কৰি চাওঁ আহাচোন ইয়াত এক টো আমি ফ'ৰ কিউ প্লাছ ওৱান আৰ্হিত প্ৰকাশ কৰিব পাৰিম য'ত কিউ ইকুৱেল টু জিৰ' ফ'ৰ ইন টু জিৰ' জিৰ' প্লাছ ওৱান ইকুৱেল টু ওৱান দুইটো আমি ফ'ৰ কিউ প্লাছ টু টু আৰ্হিত প্ৰকাশ কৰিব পাৰিম য'ত কিউ ইকুৱেল টু জিৰ' তিনিটো ফ'ৰ কিউ প্লাছ থ্ৰী আৰ্হিত প্ৰকাশ কৰিব পাৰিম য'ত কিউ ইকুৱেল টু জিৰ' চাৰিটো আমি ফ'ৰ কিউ আহিত প্ৰকাশ কৰিব পাৰিম য'ত কিউ ইকুৱেল টু ওৱান ফ'ৰ ইন্টু ওৱান ফ'ৰ পাঁচটো আমি ফ'ৰ কিউ প্লাছ ওৱান আহিত প্ৰকাশ কৰিব পাৰিম য'ত কিউ ইকুৱেল টু ওৱান ফ'ৰ ইন টু ওৱান ফ'ৰ প্লাছ ওৱান ফাইভ ছয়টো আমি ফ'ৰ কিউ প্লাছ টু আৰ্হিত প্ৰকাশ কৰিব পাৰিম সাতটো ফ'ৰ কিউ প্লাছ থ্ৰী আৰ্হিত প্ৰকাশ কৰিব পাৰিম য'ত কিউ ইকুৱেল টু ওৱান ইয়াৰ পাছত আঠটো আমি ফ'ৰ কিউ আহিত প্ৰকাশ কৰিব পাৰিম য'ত কিউ ইকুৱেল টু হ'ব টু ইয়াত এতিয়া সংখ্যাখিনি তোমালোকে লক্ষ্য কৰাচোন দেখিবা এক তিনি পাঁচ সাত এইকেইটা হৈছে অযুগ্ম দুই চাৰি ছয় সেইকেইটা যুগ্ম যুগ্ম সংখ্যাৰ আৰ্হিটো কেনেকুৱা হৈছে ফ'ৰ কিউ প্লাছ টু ফ'ৰ কিউ ফ'ৰ কিউ প্লাছ টু ইয়াৰ অৰ্থতো ফ'ৰ কিউ ফ'ৰ কিউ প্লাছ টুটো যুগ্ম সংখ্যা আৰু ফ'ৰ কিউ প্লাছ ওৱান ফ'ৰ কিউ প্লাছ থ্ৰী ফ'ৰ কিউ প্লাছ ওৱান ফ'ৰ কিউ প্লাছ থ্ৰী আৰ্হি কেইটা হৈছে এক তিনি পাঁচ সাত এইকেইটা অযুগ্ম নহয়নে ইয়াৰ অৰ্থটো হৈছে অযুগ্ম সংখ্যা ফ'ৰ কিউ প্লাছ ওৱান আৰু ফ'ৰ কিউ প্লাছ থ্ৰীম অনুশীলনী ওৱান পইণ্ট ওৱান একে সেইটো চাওঁ আহ অনুশীলনী ওৱান পইণ্ট ওৱানৰ দুই নম্বৰ প্ৰশ্নটো হৈছে দেখুওৱা যে যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই ছিক্স কিউ প্লাছ ওৱান চিক্স কিউ প্লাছ থ্ৰী বা ছিক্স কিউ প্লাছ ফাইভ আৰ্হি য'ত কিউ এটা কোনোবা অখণ্ড সংখ্যা এই প্ৰশ্নটো অলপ আগতে কৰা প্ৰশ্নটোৰ সৈতে সম্পূৰ্ণ একে একেধৰণে আমি এই প্ৰশ্নটো সমাধান কৰিবলৈ এটা যোগাত্মক অখণ্ড সংখ্যা এ হিচাপে ধৰি ল'ম ধৰা হওক যিকোনো এটা যোগাত্মক অযুগ্ম অখণ্ড সংখ্যা এ আৰু এই প্ৰশ্নটোৰ পৰা পাইছোঁ যে বি ইকুৱেল টু ছিক্স যদি আমি কিউ আৰু আৰ দুটা অখণ্ড সংখ্যা এনেকুৱাকৈ পাওঁ যাতে এ ইকুৱেল টু ছিক্স কিউ প্লাছ আৰ আৰ্হি হ'ব তেতিয়াহ'লে আৰ লেচ দেন ছিক্স হ'ব আৰু গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' অৰ্থাৎ আমি ভাগ শেষকেইটা পাম জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ তেতিয়াহ'লে এ আৰ্হিকেইটা কেনেকুৱা হ'ব এ আৰ্হি কেইটা হ'ব ছিক্স কিউ বা ছিক্স কিউ প্লাছ ওৱান বা ছিক্স কিউ প্লাছ টু বা ছিক্স কিউ প্লাছ থ্ৰী বা ছিক্স কিউ প্লাছ ফ'ৰ বা ছিক্স কিউ প্লাছ ফাইভ ইয়াৰে ছিক্স কিউ ছিক্স কিউ প্লাছ টু আৰু ছিক্স কিউ প্লাছ ফ'ৰটো দুইৰে বিভাজ্য হ'ব অৰ্থাৎ ছিক্স কিউ প্লাছ টু আৰু ছিক্স কিউ প্লাছ ফ'ৰ এইকেইটা যুগ্ম যুগাত্মক সংখ্যা হ'ব কিয় ইহঁত দুইৰে বিভাজ্য এতেকে এ টো যিহেতু অযুগ্ম অখণ্ড সংখ্যা বুলি আমি ধৰি লৈছিলোঁ এটাকে এ ইকুৱেলটো হ'ব ছিক্স কিউ প্লাছ ওৱান ছিক্স কিউ প্লাছ থ্ৰী ছিক্স কিউ প্লাছ ফাইভ এতেকে আমি লিখিব পাৰো যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই ছিক্স কিউ প্লাছ ওৱান ছিক্স কিউ প্লাছ থ্ৰী বা ছিক্স কিউ প্লাছ ফাইভ আৰ্হি হ'ব এইবাৰ আমি অনুশীলনী ওৱান পইণ্ট ওৱানৰ ছয় নম্বৰ প্ৰশ্নটো সমাধান কৰো আহা ছয় নম্বৰ প্ৰশ্নটো কি কৈছে হিমাদ্দিয়ে ছশ পঁচিছটা ভাৰতীয় আৰু তিনিশ পঁচিছটা আন্তঃৰাষ্ট্ৰীয় ডাক টিকট সংগ্ৰহ কৰিলে তাই এইবোৰ এক বিশেষ থোপত ৰাখি প্ৰদৰ্শন কৰিবলৈ বিচাৰে যাতে এটাও ডাক টিকট ৰৈ নাযায় হিমাদ্বীয়ে সৰ্বাধিক কিমানটা থোপত ডাক টিকটবোৰ প্ৰদৰ্শন কৰিব পাৰিব এই প্ৰশ্নটোৰ সমাধান হ'ব ছশ পঁচিছ আৰু তিনিশ পঁচিছৰ গষা উ ড টিকটবোৰ প্ৰদৰ্শন কৰিব পৰা সৰ্বাধিক থোপৰ সংখ্যাটো হব ছশ পঁচিছ আৰু তিনিশ পঁচিছৰ গষা উ আমি ইউক্লিডৰ কলন বিধি মতে ছশ পঁচিছ আৰু তিনিশ পঁচিছৰ গষা উ উলিওৱা আহা ইয়াত ছশ পঁচিছ টো তিনিশ পঁচিছতকৈ ডাঙৰ সেয়েহে আমি ছশ পঁচিছ টু তিনিশ পঁচিশে শৰণ কৰিম তিনিশ পঁচিশ ছশ পঁচিছটো শৰণ কৰোতে আমি কেইবাৰ দিম এবাৰ দিম এবাৰ দিলে হ'ব তিনিশ পঁচিছ বাকী থাকিব তিনিশ আমি ছশ পঁচিছটো তিনিশ পঁচিছ পূৰণ এক যোগ তিনিশ হিচাপে প্ৰকাশ কৰিব পাৰিম ইয়াত ভাত শেষ হ'ল তিনিশ ভাজক হ'ল তিনিশ পঁচিছ এইবাৰ আমি তিনিশ তিনিশ পঁচিছক শৰণ কৰিম তিনিশ তিনিশ পঁচিছক শৰণ কৰাটো মই কৰি নেদেখুৱালোঁ তিনিশ তিনিশ পঁচিছক এবাৰ যাব আৰু বাকী থাকিব পঁচিছ তাৰমানে আমি তিনিশ পঁচিছটো তিনিশ পূৰণ এক যোগ পঁচিছ হিচাপে প্ৰকাশ কৰিব পাৰিম এইবাৰ ভাগ এক পঁচিছ আৰু ভাগ যাব তিনিশ এইবাৰ পঁচিছে আমি তিনিশক শৰণ কৰিম পঁচিছে তিনিশ খৰণ কৰোঁতে প্ৰথমতে আমি এবাৰ দিম এবাৰ দিলে হ'ব পঁচিছ আৰু বাকী থাকিব পঞ্চাছ পঁচিশে পঞ্চাছক কেইবাৰ যাব দুবাৰ যাব আৰু বাকী থাকিব শূন্য ইয়াৰ অৰ্থটো তিনিশটো আমি পঁচিছ পুৰণ বাৰ যোগ শূন্য হিচাপে প্ৰকাশ কৰিব পাৰিম ইয়াত ভাগ শেষ হল শূন্য ভাজক কি থাকোতে ভাগ শেষ শূন্য হল পঁচিশ থাকোতে ছশ পঁচিশ আৰু তিনিশ পঁচিশৰ গষা উ হব পঁচিছ এতেকে ডাক টিকট প্ৰদৰ্শন কৰিব পৰা সৰ্বাধিক ধূপৰ সংখ্যাটো হব পঁচিছ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই ধৰণে তিন নম্বৰ প্ৰশ্নটোৰ সমাধান কৰিব পাৰিবা এই অনুশীলনীটোৰ কিবা অসুবিধা পালে কমেণ্টযোগে সুধিব পাৰিবা আজিৰ বাবে ইমানেই ধন্যবাদ